APDCLত 2000টাকৈ পদ ওলাইছিলে আৰু ইয়াতে এপ্লাই নকৰাকৈ থকা কেণ্ডিডেট খুব কমহে ওলাব আৰু এতিয়ালৈকে এপ্লাই কৰাৰ ডেট আছে 31 অক্টোবৰলৈকে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব তো ইয়াৰে কিছুদিন আগতে এটা এক্সাম ডেটৰ তাৰিখ ওলাইছিলে তো মই আপোনালোকক গোটেইখিনি দেখুৱাই দিওঁ অফিচিয়েলি ওলাইছে এইটো APDCL.org গ'লে আপোনালোকে এই অফিচিয়েল যিটো ৱেবছাইট আছে তাতে পাব ইয়াৰ তলৰ ফালে ইয়াতে নোটিছত আছে হোৱাটছ নিউ নোটিছত এইখিনিত লিখা আছে গোটেইখিনি কথা আৰু ইয়াতে ক্লিক কৰি দিলে এখন PDF ফাইল খোল খাব এইখন এছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেডৰ এইটো ৰিকুৱেষ্ট ফৰ প্ৰপ'জেল আৰু কি লিখা আছে ইয়াতে ফৰ পাৰ্টিচিপেশ্যন ইন OMR বেছ ৰিক্ৰুইটমেণ্ট প্ৰচেছ ফৰ ক্লাছ 3-4 এমপ্লয়িজ ইন APDCL AEGCL APGCL তো ইয়াতে OMR বেছ এক্সাম কণ্ডাক্ট কৰিবলৈ এটা প্ৰপ'জেল দিয়া হৈছে আৰু তাৰোপৰি ইয়াতে গোটেইখিনি কথা লিখা আছে কিমানমান কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব তথা এক্সাম কেতিয়াকৈ হোৱাৰ এটা সম্ভাৱনা আছে গোটেইখিনি লিখা আছে আৰু একচুৱেলি এইটো এটা টেণ্টেটিভ ডেট তেওঁলোকে দিছে যিটো সংগঠনক তেওঁলোকে এই এক্সামটো কণ্ডাক্ট কৰিবলৈ প্ৰপ'জ কৰিছে বা যিবোৰ সংগঠনে এক্সামটো কণ্ডাক্ট কৰিবলৈ ওলাই আহিব বিশেষকৈ NGOবিলাকে এক্সামবিলাক কণ্ডাক্ট কৰে তেওঁলোকে প্ৰপ'জেলটো লোৱাৰ পিছত তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব তেওঁলোকক কৈছে যে 8 মই তাৰিখটো আপোনালোকক দেখুৱাই দিওঁ 8/12/2018 এইটো টেণ্টেটিভ ডেট অফ এক্সামিনেশ্যন কৈছে তো এই তাৰিখটোৰ ভিতৰত এক্সামটো কণ্ডাক্ট কৰিবলৈ তেওঁলোকক কৈছে কিন্তু এতিয়া কথাটো হ'ব এতিয়ালৈকে ফৰ্ম ফিল আপ কৰা কমপ্লিট হোৱা নাই আৰু দুদিন আছে 1.5 লাখ কেণ্ডিডেট এক্সপেক্ট কৰা হৈছে কিন্তু হয়তো ইয়াতকৈ বেছি কেণ্ডিডেটে এপ্লাই কৰিব কাৰণ পোষ্ট যথেষ্ট আছে পঞ্চায়তৰ 900 পোষ্টতেই 4-5 লাখ কেণ্ডিডেটে এপ্লাই কৰিছিলে তো ইয়াতে 2000কৈ পোষ্ট আছে তো ইয়াতেও নিশ্চয় বহু কেণ্ডিডেটে এপ্লাই কৰিব তো ইয়াৰ ওপৰত ভিত্তি কৰি যদি চাবলৈ যায় 8 ডিচেম্বৰত এক্সাম কণ্ডাক্ট নহয় সেইটো এটা টেণ্টেটিভ ডেট হয় তো সেইটো এটা সম্ভাৱিত তাৰিখ দিছে তেওঁলোকে চাব 8 তাৰিখৰ ভিতৰত আমাৰ বহু কেণ্ডিডেটৰ এক্সাম আছে হায়াৰ ছেকেণ্ডাৰী পাছ কৰি বহু কেণ্ডিডেটে এপ্লাই কৰিছে তেওঁলোকৰ ডিগ্ৰী লেভেলৰ এক্সাম আছে তাৰোপৰি বিভিন্নজনৰ বিভিন্ন এক্সাম আছে তো সেইকাৰণে আপোনালোকে ভয় কৰিব নালাগে 8 তাৰিখে এক্সাম হোৱাৰ আশা যথেষ্ট কম আছে যথেষ্ট কম মানে কমেই জানুৱাৰী ফেব্ৰুৱাৰী মানলৈকে এক্সামটো পিছুৱাই যোৱাৰ আশা যথেষ্ট আছে আৰু ইয়াতে ফিক্স তাৰিখ দিয়াই নাই আপোনালোকে সেইকাৰণে টেনশ্যন ল'ব নালাগে বহুতে মোক প্ৰশ্ন কৰি আছে যে 8 তাৰিখে এক্সাম হ'লে কি হ'ব আমাৰতো ডিগ্ৰীৰ এক্সাম আছে ছেমিষ্টাৰৰ এক্সাম আছে তো বন্ধু বান্ধৱীসকল এইটো অফিচিয়েলেই হয় অফিচিয়েল নটিফিকেশ্যনে হয় এইটো কোনো ধৰণৰ ফেক নিউজ নহয় আপোনালোকে এইটো ভয় কৰিব নালাগে আৰু এইটো এটা সম্ভাৱিত তাৰিখহে তো এই তাৰিখটোত যে এক্সাম হ'ব সেইটো কোনো কথা নহয় যিকেইটা পোষ্ট ওলাইছিলে AAO অফিচ কম ফিল্ড এচিষ্টেণ্ট ড্ৰাইভাৰ হেল্পাৰ সকলোৰে এক্সাম হ'ব আৰু এক্সামটো ডিচেম্বৰ মাহত হোৱাৰ আশা যথেষ্টখিনি আছে আৰু এক্সামৰ সময়ত আপোনালোকৰ নপৰে তাৰোপৰি 8-9 এনেকুৱা ধৰণৰ তাৰিখত IBPSৰ এক্সামো আছে তো এই তাৰিখটোত এক্সাম কেতিয়াও নপৰে আপোনালোকে ইয়াৰ কাৰণে নিশ্চিন্ত থাকক আৰু ইয়াৰ কাৰণে যি ষ্টাডি কৰিব লাগে সেইবোৰ ষ্টাডি কৰি থাকক